तो हे गाइस वेलकम बैक टू माय यूट्यूब चैनल के ब्लॉग्स गाइस आज भिडियो पूरा एक धमाका हम और आज भिडियो तो टॉपिक तो अलग बेलेगे आज कोनो राइडिंग नहीं मैंने कोनो मोटर ब्लॉगिंग नहीं आज बर्तमान हम मैं बाइकर ऊपर किसान कथा तो इतना बर्तमान मार्केट मैं बहुत मजा मजा बाइक आई है अपना गम पाए मैंने और कि बाइक आई है तो तीन चार बाइक अलरेडी एकदम पूरा आई है अपडेट पाए सके एन से बास्टफल के टी एम ड्यूक 390 तारे एपाची आर टी आर 310 यमाहा आर टी और एपेलिया आर एस 457 जी सबसे एकदम मैं इतना ट्रेडिंग चलि तो मैं बहुत धुनिया तो अपना यमाहा आर टी और एन एपेलिया आर एस 457 और ये सिंगल सिलिंडार भर आपनर आर टी आर एपाची एपाची आर टी आर 310 और एन से ड्यूक 390 एकदम धमाका लुक्स एकदम सबरे गोटेक बैक मैं लुक्स खतरा दी और एपाची मैं एकदम पूरा कब ना एकदम पूरा सीटों मैं ए सी लगे एकदम फार्ष्ट अफ अल एकदम वन एंड ओनलि बैक कि जानी आम बैकर भर गोटे सबके बैको मानने केपासीटी कूपार बैकते ना सके फार्ष्ट प्रथम आहिसे मैं गम पा ना जो आज गम नपा कि मोर मते तो ना सके बेलेग बैक एपाची आर टी आर 310 आज इतना नतुनक सीटों मैं ए सी पूरा दी गरम दिन एकदम ठंडा और ठंडा दिन गरम कर लो पार तो तो बेस्ट फीचार्स लगे और बहुत खी तक मैं एक्सट्रा मुड आस जो चेन्ज कर लगभग अपने राइडिंग कारण बहुत धुनिया धुनिया एकदम खतरा और ड्यूक 390 लुक्स तो एकदम पूरा मजा दी है ये खतरा दी है मैंने कि कम तो मैंने हेवी दी है और आगतक डांगर कर दिले भाई और देखिए एकदम मैं लाइट आगर फ्रंटर पर एकदम पूरा कुली कर दी कौन और आर टी एकदम पूरा हेरी कर दी और मैं आर टी और इतना बर्तमान मैं एपेलिया बेसिक एकदम मैं हेवी हाईफाई हेरी डिमांड आई है तो एपेलिया 457 आर एस तो एकदम खतरा लुक्स खतरा पिकअप खतरा और इनलाइन टू और साउंड मैं सब फल एकदम हेवी दी है खाली तक इन मुड ना स्पोर्ट्स मुड आस सके दूटामान तेनेक और मैं क्विक शिफ्टारों कारण मैं तक एक्सट्रा पे कर लगे और सब बैक अलग डिमांड बेसि एमाउंट एमाउंट अपना साढ़े चार साढ़े पाँच छय भर धरी लग सीम एमाउंट हो जा कारण इनलाइन टू और फास्टेज अलग बहुत खी हेरी आस तो तात स्पीड तो अलग बेसि 200 प्लस जा सके सर बहुत मैं खतरा एट लुक्स आ मजा लगे सचाक बैक देखिए तो एपेलिया इतना दिए दी अलग शो कर पे चाय लग धुनक और आर्थिकों एपेलिया लंच हो गल अलरेडी के खाली इंडिया इतना गम पा ना आम जोहत तो आहते आहते सके बहुत दिन हमगे 2024 हो जा जानुरी तेक मान लो तो जो जने कहे कमेन्ट कर कार कार भल लगे एपेलिया आर एस 457 गोटे चार भरते कौन कार भल लगे प्लीज कमेन्ट कर और कौन कौन गाड़ी असलते बेस्ट तो कमेन्ट कर और मो भा क्या जो के सम्पूर्ण है तो आपन गम पाए
বাইক 4 ঘণ্টাৰ ভিতৰত কোনোবা ল'ব পাৰোঁ, হয়তো নল'ব পাৰোঁ, সিমান এটা কোনো মানে গম পোৱা নাই, কাৰণ মোৰ মানে অলপ বেলেগতো মন এটা আছে। তো চাই লওঁ কি হয়, যিমানটো পাৰোঁ ট্ৰাই কৰিম। আপোনালোকে খালি কমেণ্ট কৰি জনাব গোটেইখন বাইকৰ ভিতৰত কোনখন গাড়ী মানে বেষ্ট, একদম কচোন কণ্ডিশ্যন ৱাইজ বা বাকী যিখিনি চব একদম মজা, মানে এই ওৱান আহিছে। তো চাই লওক এবাৰ, একদম এপ্ৰিলিয়াখনৰ চবৰে এটা এটা লুকছ ৱাইজ ভিডিঅ' দি দিছোঁ। তো কোনখন বেষ্ট, কোনখন 1, 2, 3, 4, 4খন আহিছে, তো কোনখন বেষ্ট জনাব একদম পূৰা আজি কমেণ্ট কৰি। আৰু ভিডিঅ'টো তাৰ ওপৰতে আছিলে, আৰু অলপ পিছত মানে এনেই ওলাই যাম অকণমান। তো কোনখন আছে ভাল জনাই দিব, আৰু বহুত খাতৰা খাতৰা লুকছ। কথা কওঁ ভিতৰত, আজি আজি বাইকৰ ভিতৰতে মই কৈছিলোঁ। তো আৰু এটা এক্সট্ৰাকৈ কওঁ বেলেগ এটা কথা টপিকৰ ওপৰত, মানে কি হ'ল, আজিকালি ইউটিউবত ঢেৰ মানে বহুত ইউটিউবাৰ আহি গ'ল ন, আৰু কিছুমান মানে ইউটিউবত বহুত যি টি কয় মানে, তো সেইখিনি ক'ব নালাগে আচলতে। আজি চোৱা কাৰোবাৰ, আমি এতিয়া ইউটিউব যদিও চলাওঁ, আমাৰ বেলেগ কামো থাকে, আমি কাৰণ ইউটিউবৰ পৰা এতিয়ালৈকে ইনকাম কৰা নাই, বা আমি ইউটিউব চলাইছোঁ এটা নিজৰ চখৰ কাৰণে। তো কেতিয়াবা কাৰোবাৰ আমি ভিডিঅ' চাব নোৱাৰিবও পাৰোঁ, বা কেতিয়াবা কাৰোবাৰ আমি হেল্প কৰিব নোৱাৰিবও পাৰোঁ অকণমান টাইম, কাৰণ আমাৰ বেলেগ কামো থাকে, আমি ইউটিউবৰ লগত জড়িত যদিও হয় কিন্তু মানে আমাৰ এক্সট্ৰা কাম বহুত আছে। তো কিছুমান টাইম অকণমান দিবলৈ ইউটিউবত দিগদাৰ হয়, চ' সেইটো কাৰণে কোনেও যাতে বেয়া নাপায় মোক পাৰ্চনেলি। তো মানে কি হয়, আমি বেলেগ কামত জড়িত হৈ থাকিলে, বিজনেছ আছে নিজৰ বিশেষকৈ, তো এইবোৰ জড়িত হৈ থাকোঁ, কেতিয়াবা টাইম নাপাওঁ অকণমান, চ' কেতিয়াবা ভিডিঅ' চাব নোৱাৰিব পাৰোঁ, আৰু পিছত চাম মানে কি হয়, এদিন দুদিন আপুনি দিয়াৰ লগে লগে ভিডিঅ' চাব পাৰিম সেইটো নহয়, মানে নটিফিকেশ্যন আহিলেও কেতিয়াবা কামত থাকিলে নটিফিকেশ্যন অটাই দিয়া হয়, তাৰপিছত হয়তো পাহৰিও থাকিব পাৰোঁ। তো সেইটো কাৰণে প্লিজ কোনেও বেয়া নাপাব, আৰু কোনোবা যদি লাইভতো আহে, লাইভত আহিলেও কেতিয়াবা হয়তো আমি লাইভ আহিবও নোৱাৰিবও পাৰিছোঁ, বা খুব বেছি 1 মিনিট 2 মিনিটৰ কাৰণে আহি হয়তো আমি গুচি যাবলৈও আছোঁ, তথাপিতো আমাক বেয়া নাপাব, কাৰণ চাওক আমি ইউটিউবৰ পৰা আমাৰ পইচা ইনকম নহয় এতিয়া বৰ্তমান, হোৱাও নাই বা আৰু কিমান এটা কোনো মানে গেৰাণ্টি নাই হ'ব নহ'ব। তো আমি যিহেতু বাইক ৰাইডিং কৰোঁ তাৰ কাৰণে পইচা লাগে, তো পইচা আমাৰতো ডাইৰেক্ট এনেই ওপৰৰ ভগৱানে পেলাই দিয়ে, তো আমিতো কিবা নহয় কিবা এটা কৰিব লাগিব, তাৰ কাৰণে নিজৰ বিজনেছ আছে, সেইবোৰ চম্ভালিবলগীয়া চাবলগীয়া হয়, আৰু বহুতখিনি আছে নিজৰববীয়াকৈ বেলেগ খৰচ পৰা ধৰিলোঁ বাইকখিনি, তো সেইখিনি কাৰণে আমি নিজৰ পইচা নিজেই উলিয়াবলগীয়া হয়, তো সেইটো কাৰণে আমি বেলেগ কিবা কৰিবলগীয়া হয় ন, তো টাইম নাপাবও পাৰোঁ কেতিয়াবা, চ' কোনেও যাতে গাত লৈ ৰাত পাতি নলয়, তাৰ কাৰণে অনুৰোধ ৰিকুৱেষ্ট চবকে, মানে যিমান পাৰোঁতো চেষ্টা কৰোঁ আপোনালোকক সহায় কৰিবলৈ বা আপোনালোকো আগবাঢ়ি যাওক, তো কোনেও যাতে গাত পাতি নলয় কথাষাৰ, তো সেইটোকে ক'লোঁ, বেয়া নাপাব, কাৰণ কেতিয়াবা অকণমান টাইম পাওঁ, যেতিয়া টাইম পাওঁতো আপোনালোকৰ লগত থাকোঁৱেই, ইউটিউবত আহোঁ, বা ইউটিউবৰ বাহিৰেও আমি ইনষ্টাগ্ৰাম বা ফেচবুক সবখিনি, হোৱাটছআপ বা লগৰখিনিৰ লগত টাইম স্পেণ্ড বহুত, ঘৰৰ লগত, তো সকলো লগতে টাইম দিবলগীয়া হয়, তো আপোনালোকক কেতিয়াবা হয়তো এটা দুটা ভিডিঅ' বা কেতিয়াবা লাইভত যাব নোৱাৰিব পাৰোঁ, সেইটো কাৰণে প্লিজ কোনেও বেয়া নাপাব, মোৰ কথাখিনি ক'লোঁ যাতে আপোনালোকে কেতিয়াও গাত পাতি নলয় সেইটো কাৰণে, তো অনুৰোধ ৰিকুৱেষ্ট সবকে। তো আজি ভিডিঅ'টো ইমানেই আছিল, আৰু অলপ পিছত ৰাইডটো যাম, যদি কেনেবাকৈ যোৱা হয় তেতিয়াহ'লে এইটো ভিডিঅ'ত এড কৰিম, বা নহ'লে নেক্সট ভিডিঅ'
বনাম। বাকী আপোনালোকে কমেণ্ট কৰি জনাব বাইক এখনৰ ভিতৰত কোনখন বাইক ভাল লাগিছে আপোনালোকৰ আৰু কোনখন বাইক বেষ্ট। হয়তো মোৰ ঠিক নাই কোনো, মানে ল'বও আছোঁ, তো সেইকাৰণে কমেণ্ট কৰি জনাব কোনখন বাইক ল'লে, মানে ল'লেও কোনখন বাইক ল'ব লাগে আচলতে বেষ্ট হয়, তো সেইটো কাৰণে জনাই দিব। আজি ভিডিঅ'টোতো ইমানেই আছিলে, আৰু নেক্সট উইকত মানে বাইকৰ কাম একদম মোৰ ষ্টাৰ্ট হৈ যাব ৰেপিং, এইটো চিয়'ৰ। ইয়াত গোটেইখিনি মানে পাছ আৰু ভাবিছোঁ একজষ্ট লগাম নে নলগাম এই ভিডিঅ'টোতে কমেণ্ট কৰিব। R15 VT একজষ্ট লগাব লাগে নে নালাগে, কাৰণ গম পাইছে একজষ্ট হ'লে বহুত ৰিক্স থাকে, তো সেইটো কাৰণে ৰিক্স লৈ যদি আপোনালোকে কমেণ্ট কৰে তাহলে ৰিক্স লৈ হ'লেও মই একজষ্ট লগাম, আৰু যদি নালাগে তেতিয়াহ'লে মই একজষ্ট নলগাওঁ। আৰু ভাবি আছোঁ মোৰ ভিডিঅ' কোৱালিটিবোৰত কি হয় অলপমান চাউণ্ডটো ক্লিয়াৰ নাহে, তো সেইটো কাৰণে অলপমান কিবা এটা নতুন ব্যৱস্থা কৰিব লাগিব, অতি সোনকালে কৰি আছোঁ। আপোনালোকে ভিডিঅ'বোৰ এনেকৈ আগলৈকে মৰম দি যাব, ভাল লাগিব আৰু ছাপোৰ্ট কৰিব, তেতিয়া আগুৱাই যাব পাৰিম। তো সকলোকে আশা কৰিছোঁ আকৌ নেক্সট ভিডিঅ'ত লগ পাম, তেতিয়ালৈকে বাই বাই, টিল দেন টেক কেয়াৰ, বাই। তো আজিলৈ এৰিছোঁ, নেক্সট ভিডিঅ'ত লগ পাম, বাই বাই।